তো এই ভিডিওত মানে কম যে সরকারে যে দশ হাজার টাকাকে গোটর মহিলা সকল দিব তার ফর্ম আপনি কেনেকৈ ফিল আপ করব আর ফর্ম ফিল আপ করতে অনুষ্ঠান সাবধান হব লোক কারণ ফর্ম এটাই দিব আপনার আর ইয়াত যদি কিনা ভুল হয় বা কিনা কটাকটি করে তেনে ক্ষেত্রে আপনার ফৰ্মখন রিজেক্ট হব পাৰে আর আপনি দশ হাজার টাকা না তো সেই কারণে অনুমান সাবধানে ফিল আপন করার ফিল আপ কেনবাব এই ভিডিওত সবিশেষ কম তো ভিডিওটি স্কিপ নকৰাকৈ চাব আর আপনার এটা যেন যে ভিডিওটি শেয়ার করে দিয়ে বাকীসকললৈ যিসকলে এই অভিযানৰ কাৰণে আবেদন কৰি আছে তো এইখন আপুনি ফৰ্ম চাব পাৰে আৰু মই ইয়াত মাৰ্ক কৰি দিছোঁ কাৰণ ইয়াত ফৰ্ম নাম্বাৰ থাকিব আৰু যিটো ব্লকৰ পৰা দিব তাৰো চিল থাকিব সেইকাৰণে মই এইটো মাৰ্ক কৰি দিছোঁ মাৰ্ক কৰি কভাৰ কৰি দিছোঁ তো আপুনিও এনেকুৱা ছেইম ফৰ্ম পাব তো ফৰ্মটো আপুনি কি কৰিব প্ৰথমতে এই ফৰ্মৰ ফাৰ্ষ্ট পেজত আপুনি ইয়াত পাছপৰ্ট চাইজ ফটো এটা লগাব তাৰপিছত এক নম্বৰত দিছে আত্মসহায়ক গোটৰ সদস্যৰ নাম বা নেম অফ দ্য এছ এইচ জি মেম্বাৰ তো এতিয়া ইয়াত আপোনাৰ এক নম্বৰত আপোনাৰ নামটো দিব শুদ্ধকৈ দিব আৰু কেপিটেল লেটাৰত দিব ইংলিছত লিখিব ত' দুই নম্বৰত আছে এছ এইচ জি নেম ত' ইয়াত আপোনাৰ যোনটো গোটত আপুনি অন্তৰ্ভুক্ত হৈ আছে সেই গোটৰ নামটো ইয়াত দি দিব তিনি নম্বৰত এছ এইচ জি এম আই এছ ক'ড ত' আত্মসহায়ক গোটৰ এটা এম আই এছ ক'ড নম্বৰ থাকে আপুনি যোনটো গোটত আছে সেইটো গোটৰ এটা ক'ড নম্বৰ থাকে সেই ক'ড নম্বৰটো ইয়াত লিখি দিব তিনি নম্বৰত চাৰি নম্বৰত আছে চাব পাৰে মোবাইল নম্বৰ তো ইয়াত আপোনাৰ মোবাইল নম্বৰটো দি দিব যোনটো মোবাইল নম্বৰ আপুনি বৰ্তমান ইউজ কৰি আছে সেই মোবাইল নম্বৰটো ইয়াত দি দিব পাঁচ নম্বৰত আছে কাঠ এতিয়া আপুনি কাষ্টৰ কোনটো কাষ্টত পৰে আপুনি যদি জেনেৰেলত পৰে তেনে ক্ষেত্ৰত আপুনি প্ৰথম ঘৰটো টিক কৰিব যদি আপুনি অ' বি চিত পৰে তেনেহ'লে দ্বিতীয় ঘৰটোত টিক কৰিব যদি এছ টিত পৰে তেনেক্ষেত্ৰত এছ টিত টিক কৰিব যদি এছ চিত পৰে এছ চিত টিক কৰি দিব তো আপনি যদি কাস্ট পড়ে সে আপনি ক্লিক করে দিব ছয় নম্বর দিছে আবেদনকারী মরাণ মটক জনগোষ্ঠীর অন্তর্ভুক্ত হয় নিকি যদি আপনি মরাণ মটক কমিউনিটির হয় বা আপনি মরাণ মটাকর হয় তেনে ক্ষেত্রে আপনি ইয়েস ক্লিক করে দিব মানে হয়ত ক্লিক করে দিব প্রথম ঘর আর নহলে আপনি নহয়ত ক্লিক করে দিব দ্বিতীয় ঘর তো সাত নম্বর দি আবেদনকারী চাহ জনজাতির অন্তর্গত বা অন্তর্ভুক্ত নাকি যদি আপনি চাহ জনগোষ্ঠীর হয় বা আপনি যদি টি ট্রাইবর হয় চাহ জনগোষ্ঠীৰ হয় তেনেক্ষেত্ৰত আপুনি প্ৰথম ঘৰটো টিক কৰি দিব আৰু যদি নহয় তেনেক্ষেত্ৰত নোট টিক কৰি দিব তাৰপিছত আহিছে আঠ নম্বৰ আঠ নম্বৰ হৈছে ছেভিংছ বেংক একাউণ্ট নম্বৰ এতিয়া আপোনাৰ পাৰ্চনেল যিটো বেংক একাউণ্ট নম্বৰ আছে সেইটো আপুনি এই আঠ নম্বৰৰ এইকেইটা বক্সত ভৰাই দিব লাগিব শুদ্ধকৈ ভৰাব আপুনি চাই ভালকৈ ভৰাই দিব তাৰপিছত দিব আপোনাৰ বেংক নেম ন নম্বৰত বেংকৰ নাম দিয়া আছে তো আপুনি যোনখন বেংকতে আপোনাৰ একাউণ্টটো আছে সেইটো বেংকৰ নাম ইয়াত লিখি দিব যদি আপুনি আপনার স্টেট ব্যাঙ্ক আছে তাদের ক্ষেত্রে আপনি স্টেট ব্যাঙ্ক অফ ইন্ডিয়া লিখি যদি ব্যাঙ্ক অফ ইন্ডিয়াত আছে ব্যাঙ্ক অফ ইন্ডিয়া লিখি দিব আসাম গ্রামীণ বিকাশ ব্যাঙ্ক আছে আসাম গ্রামীণ বিকাশ ব্যাঙ্ক বলে লিখি দিব তার দশ নম্বর আছে শাখার নাম এটা আপনার বেংকখন কোন ব্রাঞ্চত আছে তো যদি আপনি ধৰি লক আপনার কোনো একটা ব্রাঞ্চত থাকিব সে নাম ইয়াত লিখি দিব তার এগারো নম্বর দিছে আই এফ এস কোড মানে আই এফ এস সি একটা কোড হয় সেইটো আপুনি দি দিব সেইটো আপোনাৰ পাছবুকতো লিখা থাকিব পাৰে যদি আপুনি নাজানে আপোনাৰ বেংকৰ আই এফ এছ চি ক'ড আপুনি বেংকত গৈ খবৰ কৰিব যে মোৰ বেংকৰ আই এফ এছ চি ক'ড কি বা আপুনি নেটত মাৰিও সেইটো ওলাই ল'ব পাৰে তাৰপিছত আহিছে বাৰ নম্বৰত গাঁও তো ইয়াত আপোনাৰ গাঁৱৰ নাম লিখি দিব আৰু যদি আপুনি ইংলিছত লিখে ফৰ্মটো বেছি ভাল হয় ত' ইংলিছত পাৰিলে ফিল আপ কৰি দিব তাৰপিছত তেৰ নম্বৰত ইয়াত আহিছে গাঁও পঞ্চায়ত গাঁও পৰিষদ উন্নয়ন সমিতি গাঁও উন্নয়ন সমিতিৰ এম এ চি সমষ্টিৰ নাম ত' ইয়াত আপোনাৰ গাঁও পঞ্চায়তৰ নাম যদি আপুনি ভিলেজত আছে তেনেহ'লে গাঁও পঞ্চায়তৰ নামটো ইয়াত লিখি দিব তাৰপিছত চৈধ্য নম্বৰত আছে ব্লক নেম ত' ব্লক নেমটো আপুনি ইয়াত লিখি দিব আপুনি কোনটো ব্লকৰ আণ্ডাৰত হয় সেইটো লিখি দিব তাৰপিছত পোন্ধৰ নম্বৰত দিছে ডিষ্ট্ৰিক্ট নেম আপুনি কোনটো জিলাৰ হয় সেই জিলাৰ নাম আপুনি ইয়াত লিখি দিব তাৰপিছত ষোল্ল নম্বৰত আপুনি চাব পাৰিছে বিধানসভা সমষ্টিৰ নাম তো সেই ইয়াত এটা ইম্পৰ্টেণ্ট কথা কি দিছে শেহতীয়া সমষ্টি পুনৰ নিৰ্ধাৰণ আয়োগৰ প্ৰতিবেদন অনুসৰি কেইদিনমান আগত যিটো সমষ্টিৰ সাল সলনি হৈছে তো সেই অনুসৰি আপোনাৰ সমষ্টিটোৰ নাম দিব লাগিব তো বিধানসভা সমষ্টি আপুনি যোনটো বিধানসভা সমষ্টিৰ হয় সেইটো নাম আপোনাৰ দিব লাগিব তো সেইকাৰণে সমষ্টিটোৰ নাম দিওঁতে অকণমান সাৱধান হ'ব তাৰপিছত আছে ই পিক আইডি নম্বৰ তো আপোনাৰ যোনটো ভোটাৰ আই ডি নম্বৰ আছে সেইটো আপোনাৰ ইয়াত দি দিব লাগিব এই বি নম্বৰ ঘৰটো দিছে ফটোযুক্ত ভোটাৰ পৰিচয় পত্ৰ নম্বৰ আপোনাৰ যোনটো ভোটাৰ আইডি কাৰ্ড আছে তাত এটা তিনিটা নম্বৰ দি ষ্টাৰ্ট হ'ব তিনিটা এলফাবেট দি ষ্টাৰ্ট হ'ব আপোনাৰ ভোটাৰ আইডি কাৰ্ডত দেখিলে আপুনি গম পাব যে ইপিক নাম্বাৰ বুলি সেইটো আপুনি দি দিব তাৰপিছত গ নম্বৰত দিছে বা চি নম্বৰত দিছে পলিং ষ্টেচন নেম ভোট গ্ৰহণ কেন্দ্ৰৰ নাম তো এতিয়া আপুনি কোনটো চেণ্টাৰত ভোট দিয়ে ত' সেইটো নামটো ডেফিনেটলি থাকিব বা আপোনাৰ ভোটাৰ তালিকাত যদি আপুনি চায় যে আপুনি অমুক স্কুলত ভোট দিয়ে তো তেনে ক্ষেত্ৰত সেইটো নামটো লিখি দিব লাগিব তাৰপিছত ইয়াত আছে ভোটগ্ৰহণ কেন্দ্ৰৰ নাম্বাৰ ত' পলিং ষ্টেচনৰ এটা নাম্বাৰ থাকে তো সেই নাম্বাৰটো আপোনাৰ দি দিব লাগিব আৰু যদি আপুনি নেটতো চাৰ্চ কৰে তাতো পাই যাব চাৰ্চ ইলেক্ট্ৰল ৰোলত বা তাত গ'লেও আপুনি পাই যাব যে আপোনাৰ ভোটাৰ তালিকা যোনটো ডাউনলোড হ'ব তাত লিখা থাকিব আপোনাৰ পলিং ষ্টেচন নাম্বাৰ আৰু নেম তাৰপিছত সোতৰ নম্বৰত দিছে চাওক নাম্বাৰ অফ চিলড্ৰেন সন্তানৰ সংখ্যা আপোনাৰ কিমানটা ল'ৰা ছোৱালী আছে সেইটো নাম্বাৰটো ইয়াত লিখি দিব তাৰপিছত ওঠৰ নম্বৰত দিছে বিদ্যালয়লৈ যোৱা তিনিৰ পৰা চৈধ্য বছৰ বয়সৰ কন্যা সন্তানৰ সংখ্যা যদি প্ৰযোজ্য হয় যদি আপোনাৰ তিনিৰ পৰা চৈধ্য বছৰ বয়সৰ ভিতৰত কন্যা সন্তান আছে তেনে ক্ষেত্ৰত আপুনি কেইজনী আছে তো সেইটো আপোনাৰ ইয়াত লিখি দিব লাগিব তাৰপিছত আছে ঊনৈছ নম্বৰত বিদ্যালয়ত কন্যা সন্তানৰ নাম ভৰ্তি কৰোৱা হৈছে নে নাই যদি আপোনাৰ কন্যা সন্তান আছে তেনে ক্ষেত্ৰত আপোনাৰ কন্যা সন্তানক আপুনি নাম ভৰাইছেনে নাই আপোনাৰ না কন্যা সন্তানজনীক স্কুলত নাম ভৰ্তি কৰাই দিছেনে নাই সেইটো যদি দিছে তেনেক্ষেত্ৰত এই প্ৰথম বক্সটোত টিক কৰি দিব আৰু যদি নাই দিয়ে তেনেক্ষেত্ৰত নট টিক কৰি দিব তাৰপিছত বিছ নম্বৰত দিছে অমৃত বৃক্ষ আন্দোলনত ৰোপণ কৰা গছপুলি কেইটা জীয়াই আছে আৰু ডাঙৰ হৈছেনে যদি আপোনাৰ অমৃত বৃক্ষ আন্দোলনত গছপুলি যোনটো ৰুইছে সেইটো যদি ডাঙৰ হৈছে আৰু জীয়াই আছে তেনেক্ষেত্ৰত ইয়েছত মানে প্ৰথম বক্সটো টিক কৰি দিব আৰু যদি নাই হোৱা তেনেক্ষেত্ৰত দ্বিতীয় বক্সত টিক কৰি দিব তাৰপিছত শ নম্বৰত দিছে বিছ নম্বৰৰ খতে দিছে যদি নহয় সেই ঠাইত নতুন গছপুলি ৰোপণ হৈছেনে যদি আপোনাৰ ধৰি লওক গছপুলি গোটেইকেইটা গছপুলি বাচি নাথাকিবও পাৰে তেনেক্ষেত্ৰত আপুনি নতুন গছপুলি ৰুইছেনে সেই ছেইম জেগাতে যদি ৰুইছে ই এছত ক্লিক কৰি দিব মানে প্ৰথম বক্সটো টিক কৰি দিব আৰু নহ'লে দ্বিতীয় বক্সটোত টিক কৰি দিব ন'ট টিক কৰি দিব তাৰপিছত একৈছ নম্বৰত আছে দুহেজাৰ একৈছ চনৰ আগলৈকে লোৱা মাইক্ৰ' ফাইনেন্সৰ ঋণৰ বাহিৰে আত্মসহায়ক গোট গ্ৰাম্য সংগঠন মণ্ডল পৰ্যায়ৰ সংগঠন বেংক বা আন কোনো বিত্তীয় প্ৰতিষ্ঠানৰ পৰা লোৱা যিকোনো ঋণ পৰিশোধ কৰা হোৱা নাই নেকি যদি আপুনি দুহেজাৰ একৈছ চনৰ আগতে মাইক্ৰ' ফাইনেন্সৰ পৰা যদি আত্মসহায়ক গোটে কিবা লোন লৈছিলে তো তেনে ক্ষেত্ৰত আপোনাৰ সেই ঋণ পৰিশোধ কৰা হৈছেনে মানে ঋণ সেইটো দিয়া হৈছেনে আপোনাৰ লোনটো ক্ল'জ হৈছে নে যদি হৈছে প্ৰথম য়েছত ক্লিক কৰি দিব আৰু যদি নাই হোৱা তেনেক্ষেত্ৰত ন' যিটো অপশ্যন দেখা পাইছে দ্বিতীয় ঘৰটো সেইটোত ক্লিক কৰি দিব তাৰপিছত আছে বাইছ নম্বৰ পুঁজিৰ দ্বাৰা গ্ৰহণ কৰিবলগীয়া অৰ্থনৈতিক কাৰ্যকলাপ গাখ তো এতিয়া ইয়াত আপোনাৰ চি নম্বৰ যিটো ছেকশ্যন আছে ইয়াৰ পিছত মই দেখুৱাম আপোনাক যে ক'তকৈ আপুনি ইয়াত ফিল আপ কৰিব ত' আপুনি কি কৰিব এই যদি দহ হাজাৰ টকা পায় সেইটোৰ দ্বাৰা আপুনি কি কৰিব ত' সেইটো এইটো বক্সত ভৰাই দিব লাগিব তো মই আপোনালোকক দেখুৱাম যে চি ৰেফাৰ চি লিষ্ট বুলি দিয়া আছে গ শাখা চাওক দিছে সেই গ শাখাটো মই আপোনালোকক দেখুৱাম তো ভিডিঅ'টো চাই থাকিব তো ইয়াত আপুনি চাব পাৰিছে ডিক্লেৰেশ্যন ঘোষণা যোনটো দিয়া আছে ইয়াত দিয়া আছে মই শ্ৰীমতী তাৰপিছত ডেছ দিছে ইয়াত আপোনাৰ নামটো লিখি দিব বা আপুনি যদি ইংলিছত লিখি আছে তেনেক্ষেত্ৰত এ ডি আই এছ এম টি ডি যিকেইটা ডাইন আছে প্ৰথম ড'ডট লাইনত আপোনাৰ নামটো দি দিব তাৰপিছত আপুনি আপোনাৰ স্বামীৰ নাম নতুবা আপোনাৰ পিতৃৰ নাম দি দিব যদি আপোনাৰ স্বামীৰ ৱাইফ অৱ হয় বা আপোনাৰ স্বামী আছে তেনেক্ষেত্ৰত ৱাইফ অৱ দি স্বামীৰ নামটো দি দিব আৰু যদি আপোনাৰ বিবাহ হোৱা নাই তেনেক্ষেত্ৰত ডটাৰ অফ ডি অ' বুলি আছে এইটো টিক কৰি আপোনাৰ দেউতাৰ নামটো দি দিওঁ দি দিয়াৰ পিছত বাকী ইয়াত আপোনাৰ তাৰিখটো লিখি দিব লাগিব ইয়াত তলত চাব পাৰিছে ইয়াত ডেট দিয়া আছে ইয়াত দি দিব ডেটটো আপোনাৰ দি দিয়াৰ পিছত ইয়াত স্থান আছে স্থানটো আপুনি দি দিব আপোনাৰ ঠাইৰ নামটো দি দিব দি দিয়াৰ পিছত আবেদনকাৰীৰ স্বাক্ষৰ চিগনেচাৰ অফ দ্য এপ্লিকেণ্ট ত' ইয়াত আপোনাৰ চিগনেচাৰ কৰিব লাগিব এই ড' ডাইন যোনটো আছে ইয়াত আপুনি আপোনাৰ নামটো লিখি দিব নেক্সট পেজত আপুনি পাব সংকল্প পত্ৰ ওৱান ত' এইটো আপুনি অসমীয়াতে লিখি দিব বা ইংলিছত যদি বিচাৰে তেনেক্ষেত্ৰত নেক্সট পেজৰ যোনটো ইংলিছত লিখা আছে সংকল্প ওৱান ত' সেইটোতো আপুনি দিব পাৰে যদি অসমীয়াত আপুনি লিখি আছে ফৰ্মটো তেনেক্ষেত্ৰত আপুনি এইটো ছেকশ্যনত লিখিব ইয়াৰ দ্বাৰা মই শ্ৰীমতী আপোনাৰ নামটো দিব আকৌ ইয়াত ছেইম ৱে আপুনি আপোনাৰ পিতাৰ নাম বা স্বামীৰ নাম যদি প্ৰযোজ্য হয় সেইটো ইয়াত দিব বয়সটো আপোনাৰ দি বয়স ইমান বছৰ দিব এই যে খালী ঠাই আছে ইয়াত দি দিব দি দিয়াৰ পিছত দেশ আত্মসহায়ক গোটৰ যোনটো আত্মসহায়ক গোট আছে সেইটোৰ নামটো ইয়াত দি দিব দি দিয়াৰ পিছত সহায়ক গোটৰ এগৰাকী সদস্য আৰু মোৰ এম আই এছ ক'ড আৰু আপোনাৰ যোনটো এম আই এছ ক'ড হয় সেইটো ইয়াত লিখি দিব লিখি দিয়াৰ পিছত আপুনি কি কৰিব ইয়াত আপুনি চাব পাৰিছে আবেদনকাৰীৰ স্বাক্ষৰ তো ইয়াত আপুনি চিগনেচাৰ কৰি দিব তাৰপিছত আপুনি পাব ইয়াত সংকল্প পত্ৰ টু তো সংকল্প পত্ৰ টুত আপুনি সংকল্প পত্ৰ ওৱানৰ দৰেই এইকেইটা ফিল আপ কৰি দিব আপোনাৰ নাম আপোনাৰ স্বামীৰ বা পিতৃৰ নাম তাৰপিছত বয়স আত্মসহায়ক গোটৰ নাম আপোনাৰ এম আই এছ ক'ৰ্ড যোনটো আছে সেইটো দি দিব দি দিয়াৰ পিছত আপুনি ইয়াত আবেদনকাৰীৰ স্বাক্ষৰ যোনটো আছে ইয়াত আপুনি চিগনেচাৰ কৰিব তাৰপিছত ইয়াত দিছে মোৰ উপস্থিতিত আবেদনকাৰীয়ে ইয়াত আপোনাৰ তাৰিখটো দি দিব লাগিব যিমান তাৰিখে সত্য ঘোষণা কৰিলে তাৰপিছত সাক্ষীৰ স্বাক্ষৰ লাগিব ইয়াত আপুনি এটা কাম কৰিব এই শ্লটটো আপুনি খালী ৰখাব কাৰণ কিয় কাৰণ ইয়াত ক্লিয়াৰ হোৱা নাই যে সাক্ষী কোনে দিব পাৰিব হয়তো ইয়াত পঞ্চায়ত ছেক্ৰেটেৰীও হ'ব পাৰে বা পঞ্চায়ত প্ৰেছিডেণ্ট হ'ব পাৰে বা আপোনাৰ লোকেল পিপলো হ'ব পাৰে ত' সেইকাৰণে ইয়াত সাক্ষী এজনৰ দৰকাৰ হ'ব তো সেইকাৰণে এই শ্লটটো আপুনি খালী কৰি থ'ব মই ভিডিঅ'ৰ নেক্সট পাৰ্টত কৈ দিম যে কোনে ইয়াত চিগনেচাৰ কৰিব পাৰিব বা সাক্ষী কোন হ'ব পাৰিব নেক্সট পাৰ্টত মই ক'ম আপোনাক যে কোনে ইয়াত সাক্ষী দিব পাৰিব ইয়াত নেক্সট পাৰ্টত চাব পাৰিছে আপুনি সংকল্প পত্ৰ টু তো ইয়াত আপোনাৰ চাব পাৰিছে ইংলিছত দি আছে সংকল্প পত্ৰ ওৱান ত' ইয়াত যদি আপুনি ইংলিছত লিখি আছে তেনেক্ষেত্ৰত আই এছ এম টি আপোনাৰ নামটো দিব তাৰপিছত যদি আপুনি কাৰোবাৰ পত্নী হয় তেনেক্ষেত্ৰত ৱাইফ অৱ ৱাইফ দি দিব ৱাইফত টিক কৰি দিব দি ইয়াত লিখি দিব আপোনাৰ স্বামীৰ নাম আৰু যদি আপুনি কাৰোবাৰ জীয়েক হয় মানে আপোনাৰ বিয়া যদি হোৱা নাই তেনেক্ষেত্ৰত ডটাৰ অফ যোনটো অপশ্যন দেখা পাইছে তেনেক্ষেত্ৰত ডটাৰত টিক কৰি দি ইয়াত আপোনাৰ পিতৃৰ নামটো লিখি দিব দি এইজ দি ইয়াত যোনটো ইয়েৰ্ছত আগত যোনটো গেট আছে ইয়াত আপোনাৰ বয়সটো দি দিব কিমান বছৰ তাৰপিছত মেম্বাৰ অফ দি ইয়াত আপোনাৰ গোটৰ নামটো লিখি দিব লিখি দিয়াৰ পিছত আপোনাৰ এম আই এছ ক'ডটো এইটো বক্সত এইটো লাইনত দি দিব দি দিয়াৰ পিছত কি কৰিব আপুনি ইয়াত চিগনেচাৰ অফ দ্য এপ্লিকেণ্টত ইয়াত আপোনাৰ চিগনেচাৰ কৰি দিব ঠিক তেনেদৰে সংকল্প পত্ৰ টুটো সংকল্প পত্ৰ ওৱানত যেনেকৈ ফিল আপ কৰিছিলে ইংলিছত ঠিক তেনেদৰে ফিল আপ কৰিব কৰাৰ পিছত কি কৰিব আপোনাৰ ইয়াত চিগনেচাৰৰ পৰা এপ্লিকেন যোনটো অপশ্যন আছে ইয়াত আপুনি চিগনেচাৰ কৰি দিব তাৰপিছত এই যিটো শ্লট আছে চলেমনি এফাৰ্ড এট এই শ্লটটো যোনটো আছে উইকনেছৰ সাক্ষীৰ শ্লটটো মই নেক্সট পাৰ্টত ক'ম যে এই শ্লটত কোনে সাক্ষীটো দিব পাৰিব সেইকাৰণে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি থ'ব কাৰণ ফৰ্ম এটাই দিয়ে আপোনাক আৰু যদি ফৰ্মটোত যদি আপুনি কিবা এটা মিষ্টেক কৰি দিয়ে আপুনি দহ হাজাৰ টকাটো নাপাবও পাৰে তাৰপিছত ইয়াত চাব পাৰিছে নেক্সট পেজত অমৃত বিশ্ব আন্দোলনৰ অংশৰূপে ৰোপণ কৰা পুলিকেইটাৰ ফটো তো ইয়াত যোনটো ফটো আছিলে ফটো শ্বপ চেম্প্লিং প্লানটেশ্যন ডিউৰিং অমৃত বিক্ষা আন্দোলন তো সেই ফটো আপুনি কি কৰিব ইয়াত ফটো উঠাই এই প্ৰথম যোনটো ডাৰ্ক লাইন দেখা পাইছে কালাৰ কৰা ইয়াত এটা পেষ্ট কৰি দিব তাৰপিছত যদি আপুনি দুটা ৰুইছে আপুনি দুটা ইয়াত পেষ্ট কৰি দিব দুটা দুইটা পেষ্ট কৰি দিব দি দিয়াৰ পিছত কি কৰিব সেই বাকীখিনি আপোনাৰ একো কৰিব নালাগে এইকেইটা আঁচনিৰ বিষয়ে কৈছে তাৰপিছত যোনটো চি ছেকশ্যন হয় সেইটো মই আপোনালোকক দেখুৱাই আছোঁ ইয়াত যোনটো গ ছেকশ্যন বাইছ নম্বৰত মই আগত কৈছিলোঁ আপুনি আপুনি কি কৰিব সেইটো ইয়াত লিখা আছে আপুনি চাব পাৰে আপুনি কি দিব সেই পইচাটো দি তো আপুনি কি কৰিব সেই দহ হাজাৰ টকাটো পালে তো ইয়াৰ পৰা আপুনি ভৰাই দিব পাৰে যদি গা ছাগলী পালন কৰে তেনেক্ষেত্ৰত ছাগলী পালন লিখি দিব পাৰে গাহৰি পালন কৰিলে গাহৰি পালন লিখি দিব ব্ৰইলাৰ পালন কৰিলে ব্ৰইলাৰ পালন লিখি দিব তো তেনেদৰে আপুনি ইয়াৰ পৰা আপুনি বাছি ল'ব ভিডিঅ'টো ইমান দীঘলীয়া নকৰোঁ আপুনি ইয়াৰ পৰা যোনটো কাম কৰিব সেইটো আপুনি ইয়াৰ পৰা দি দিব ইয়াত ইংলিছত দিয়া আছে আপুনি চাব পাৰে গটেৰি পিকেৰি যদি আপুনি ইংলিছত ফৰ্মটো ফিল আপ কৰি আছে তেনেক্ষেত্ৰত ইয়াৰ পৰা আপুনি দি দিব নেক্সট পেজত আছে যোগ্যতা এলিজিবিলিটি ক্ৰাইটেৰিয়া ত' সেইটো এইটো ভিডিঅ'ত নকওঁ ভিডিঅ'টো দীঘলীয়া নকৰোঁ পাবনে নাপাব কি কি যোগ্যতা থাকিলে আপুনি পাব সেইকেইটা নেক্সট ভিডিঅ' এটা ক'ম আৰু বাছনি কমিটিও ক'ম ফৰ্মখন ইমানতে সমাপ্ত হয় যদি কিবা প্ৰব্লেম পাইছে ডেফিনেটলি মোক কমেণ্টত সুধিব মই ইমিডিয়েটলি আপোনালোকক যিমান সোনকালে পাৰি ৰেচপন্স দিয়াৰ চেষ্টা কৰিম ভিডিঅ'টো যদি ভাল লাগিল প্লিজ লাইক এটা কৰি দিব চেনেলত নতুনলৈ ছাবস্ক্ৰাইব কৰি দিব আৰু ম'ষ্ট ইম্পৰ্টেণ্টলি আপোনালোক সকলোৰে এটা ৰিকুৱেষ্ট থাকিল যে এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক যেন অসমৰ যিমান মহিলাসকল আছে আই মাতৃসকল আছে সকলোৱে এই ভিডিঅ'টো চাই ফৰ্মখন শুদ্ধকৈ ফিল আপ কৰে আৰু এই চৰকাৰী দহ হাজাৰ টকাটো পায় ধন্যবাদ জয় অসম